Hi guys, welcome to my DD vlog. আজি পুনৰাই মোৰ এই ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। এই ভিডিঅ'ত আপোনালোকক এটা কমতে আৰু ভাল এটা মাইক্ৰফোন আপোনালোকে ক'ত পাব, কেনেকৈ পাব সেই বিষয়ে দেখাম আৰু ভয়েস কোৱালিটি কেনেকৈ হয় তাৰ বিষয়ে আপোনালোক এই ভিডিঅ'টোত সম্পূৰ্ণ দেখাম। গতিকে আপোনালোকে এই ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাব আৰু আজি যদি মোৰ ভিডিঅ'টো প্ৰথম চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু যদি আগৰ পৰাই চাই আছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব বন্ধু বান্ধৱীলৈ। গাইজ এইটো মই এমাজনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ 899ত। গতিকে আপোনালোকে এই মাইক্ৰফোনটো যদি ৱায়াৰলেছ মাইক্ৰফোন যদি আপোনালোকৰ দৰকাৰ তেতিয়াহ'লে মোৰ ভিডিঅ'ৰ তলত লিংক দিছোঁ, লিংকটোত ক্লিক কৰি আপোনালোকে অৰ্ডাৰ কৰি ল'ব পাৰে। গাইজ এইডাল হৈছে USB কেবল, এটা ফালে USB এটা ফালে C টাইপ আৰু এইডাল হৈছে অডিঅ' কেবল, বথ ছাইড একে হয়, আপোনালোকে হেডফোনত লগাব পাৰিব। আৰু এইটো হৈছে মেইন ডিভাইচটো, এইটো VD মেইন ডিভাইচ। এইটো ফালে চাউণ্ড বঢ়াব পাৰি আৰু এইটো ফালে কমাব পাৰি, মানে প্লাছৰ ফালে বাঢ়িব, মাইনাছৰ ফালে কমিব। আৰু এইটো হৈছে পাৱাৰ বুটাম, তাৰমানে ডিভাইচটো অন হোৱাৰ বুটাম, মানে ছুইচ হয়, পাৱাৰ ছুইচ। আৰু আপোনাৰ এইফালে চাওক, আৰু ইফালে আছে আপোনাৰ হৈছে USB চাৰ্জাৰ পইণ্ট আৰু এইটো পৰ্ট, আৰু এইটো হৈছে অডিঅ' পৰ্ট। এতিয়া মই ডিভাইচটো অন কৰি দেখাম। এয়া চাওক, ডিভাইচটো পাৱাৰ প্ৰেছ কৰিলে এটা লাইট আছে ইণ্ডিকেটৰ দেখাবৰ কাৰণে। এতিয়া মই আকৌ মোবাইলত কানেক্ট কৰি দেখাম কেনেকৈ। একেবাৰে চিম্পুল হয়, আপোনালোকে মোবাইলটো অন কৰি ল'ব। অন কৰি লোৱাৰ পিছত আপোনালোকে ছেটিঙলৈ যাব, ছেটিঙলৈ গৈ ব্লুটুথলৈ যাব, ব্লুটুথ অন কৰিব। ব্লুটুথ অন কৰাৰ পিছত অট'মেটিক চাৰ্জ কৰিব আৰু ডিভাইচটো অন কৰি ৰাখিব। অট'মেটিক ডিভাইচটোৰ যিটো মডেল নম্বৰ, যেনেকৈ এইটো ডিভাইচৰ J21, এয়া চাওক J21ত অহালৈ ক্লিক কৰিলে চাৰ্জিং দেখা আছে, মানে কানেক্টিং। এয়া অলৰেডি কানেক্ট হ'ল এইমাত্ৰ, কল এণ্ড মিডিয়া বুলি দেখা আছে। এতিয়া আপোনালোকে আৰু এটা কাম কৰিব লাগিব, নৰ্মেলি আপোনালোকে ভিডিঅ' ৰেকৰ্ডিং কৰিব পাৰে, ভইচ ৰেকৰ্ডিং। আৰু আপোনালোকে নৰ্মেলি কৰাতকৈ আপোনালোকে এটা এপ এটা ইনষ্টল কৰিলে বেছি বেটাৰ হয়, কাৰণ ভইচ কিমান স্পীডত বা কিমান ভলিউমত ৰেকৰ্ডিং হৈ আছে সেইটো গম পাব। তাৰ বাবে আপোনালোকে প্লে' ষ্ট'ৰত গৈ চিনেমা FV5 লাইট বুলি এটা এপ আছে, সেইটো এপটো ইনষ্টল কৰি ল'ব। এয়া চাওক, মই টাইপ মাৰি আপোনালোকক মোবাইলত দেখাই আছোঁ কেনেকুৱাকৈ কোনটো এপ ইনষ্টল কৰিব লাগে। এয়া চাওক, এয়া ওপৰত প্ৰথমে ওলাই আছে, এইটো ক্লিক কৰি দিলোঁ। অলৰেডি মই তাৰমানে ইনষ্টল কৰা আছে মোবাইলটোত, গতিকে অ'পেন দেখাইছে, নহ'লে ইনষ্টল দেখালে হয়। গতিকে মই দেখাই আছোঁ এইটো এপটো। এয়া বৰ্তমান মই এপত ক্লিক কৰিলোঁ, এনেকুৱা আহে। তাৰপিছত আপোনালোকে ছেটিঙলৈ যাব লাগিব। ছেটিঙলৈ গৈ আপোনালোকে অডিঅ' অপশ্যনটোত ক্লিক কৰিব লাগিব, কৰি আপোনালোকে অডিঅ' চ'ৰ্চত ক্লিক কৰিব লাগিব। চাওক, এয়া মই আঙুলি ক্লিক কৰি আছোঁ। এয়া তাৰপিছত আপোনালোকে তিনিটা অপশ্যন থাকে, এক্সটাৰ্নেল মাইক, ব্লুটুথ। আমি ব্লুটুথ মাইক চিলেক্ট কৰিব লাগিব। এইটো মোৰ মাইকটো এতিয়া ধৰ মই দূৰৰ পৰাই আপোনালোকক এনে দেখাই আছোঁ, ৰেকৰ্ডিং কৰিলোঁ। হেল্ল', এয়া লেভেলটো চাওক। গাইজ এতিয়া মই আপোনালোকৰ আউটডোৰত গৈ ভইচ কোৱালিটি কেনেকুৱা হয় আপোনালোকক দেখাম। CD কোম্পানী, ইয়াৰ মই আজি আপোনালোকৰ ভইচৰ ৰিভিউ দেখাম। এয়া মই ইয়াৰ থ্ৰুদি মই ৰেকৰ্ডিং কৰি আছোঁ, আৰু কিমান দূৰৰ পৰা টানিব পাৰে এই ভইচ ৱায়াৰলেছ মাইক্ৰফোনে মই আপোনালোকক দেখাম। এইটো মাল্টি ফাংচনৰ। এয়া মই লগাই ল'লোঁ, এয়া মই গৈ আছোঁ। এতিয়া মই 10 খোজমান পিছুৱালোঁ, এয়া মই আহি আছোঁ, আৰু মই এয়া ঘূৰি গৈছোঁ। বেকফালৰ পৰা সুন্দৰ ভইচ টানি আছে। বৰ্তমান মই 50 ফুটমান আহিলোঁ, আৰু গৈ আছোঁ, মই আহি আছোঁ। এতিয়া বৰ্তমান 70 ফুটমান আহিলোঁ। বেকফালৰ পৰা সুন্দৰ ভইচ টানি আছে। এতিয়া কমপ্লিট মই 100 ফুটৰ আঁতৰত আহিলোঁ, আৰু মই ইফালে লুকাই দিম। ইফালে এই চাওক, ইফালে জংঘল আছে, তেওঁ ভইচ সুন্দৰ টানে। এয়া লুকাই দিলোঁ, ভইচ সুন্দৰ গৈ আছে। আৰু ওলালোঁ, এয়া চাওক, আৰু এতিয়া ইফালে যাম লুকাই। আৰু আপোনালোকৰ এই মাইক্ৰফোনটো মাল্টি মাইক্ৰফোন হয়, আৰু ভইচ কণ্ট্ৰল সুন্দৰ, ৰিচিভিং সুন্দৰ কৰে, আৰু ভইচ একদম স্পষ্ট আহে। গতিকে আপোনালোকে এই মাইক্ৰফোনটো ল'ম বুলি ভাবিলে মোৰ ভিডিঅ'ৰ তলত লিংকটো দিয়া আছে, তাতে আপোনালোকে ক্লিক কৰি বাই কৰিব পাৰে। আৰু আপোনালোকে এই ভিডিঅ'টো চাই কেনে পালে, যদি ভাল লাগে আপোনালোকে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব।
আৰু লগতে আজি মোৰ ভিডিঅ'টো প্ৰথম চাইছে তেতিয়াহ'লে আপোনালোকে ছাবস্ক্ৰাইব বটনত গৈ ছাবস্ক্ৰাইব কৰিব আৰু লগতে ওচৰত থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব নাপাহৰিব। এইখিনিতে মই সমাপ্ত কৰিলোঁ, ধন্যবাদ।